শুনিছে না অন্য বস্তু নিছে মই মোবাইল চেঞ্জ কৰিলো তো এটা ফল দেনে কেলে এলআইসি এটা বলছিল এখন কোন মানে এই পকেটত জমা নহয় বুলি ইয়াত থৈ থৈ যাও হ্যাঁ যোৱা ৰাতি ঠিক আপোনাৰ ডেৰটা দুটামান বজাত মোৰ দোকানত চুৰ সোমাইছিলে চুৰ সোমোৱা দেখি মানে আমাৰ ওচৰ মাননীয় দিগ্বয় সমষ্টি বিধায়ক সুৰেণ ফুকন ডাঙৰীয়া যিহেতু নিজৰ ঘৰৰ পোহনীয়া কুকুৰটোক কৰাবলৈ বাহিৰলৈ আনিছিলোঁ অনাৰ সময়ত এইফালৰ পৰা ল'ৰা ওলাই যোৱা দেখি পিনে চুৰকেইটা খেদি আহিলে খেদি আহোঁতে ছজনমান আছিলে ছজনমান থাকোঁতে পাঁচজন পলালে এজনক ধৰিলে ধৰাৰ পিছত তাৰপিছত সেইজনৰ আৰু বস্তুখিনি সেই য'তটোত পোৱা হ'ল আৰু বাকী পাঁচজনটো পলাই গ'ল আৰু যিজনক ধৰিলে সেইজনে কৈছে যে মই বগাপানী দুই নম্বৰ লাইনৰ আৰু আজি ডিগবৈ সমষ্টিৰ বিধায়ক সুৰেণ ডাঙৰীয়াৰ কাৰণে মোৰ দোকানত যিখিনি বস্তু যাবলগীয়া বস্তু কিছুমান আপোনাক তেওঁ কাৰণে আমি আকৌ ঘূৰাই পাবলৈ সক্ষম হ'লোঁ সেয়ে সময়ত ডিগবৈ সমষ্টি সুৰেণ ডাঙৰীয়াক মই মোৰ ফালৰ পৰা ধন্যবাদ মই মোবাইল চেঞ্জ কৰিলো তো এইকাৰণে যোৱা ৰাতি ঠিক আপোনাৰ ডেৰটা দুটামান বজাত মোৰ দোকানত চুৰ সোমাইছিলে চুৰ সোমোৱা দেখি পিনে আমাৰ ওচৰ মাননীয় দিগ্বয় সমষ্টিৰ বিধায়ক সুৰেণ ফুকন ডাঙৰীয়াই যিহেতু নিজৰ ঘৰৰ পোহনীয়া কুকুৰটোক কৰাবলৈ বাহিৰলৈ আনিছিলোঁ অনাৰ সময়ত এইফালৰ পৰা ল'ৰা ওলাই যোৱা দেখি পিনে চুৰকেইটা খেদি আহিলে খেদি আহোঁতে ছজনমান আছিলে ছজনমান থাকোঁতে পাঁচজন পলালে এজনক ধৰিলে ধৰাৰ পিছত তাৰপিছত সেইজনৰ আৰু বস্তুখিনি সেই য'তটোত পোৱা হ'ল আৰু বাকী পাঁচজনটো পলাই গ'ল আৰু যিজনক ধৰিলে সেইজনে কৈছে যে মই বগাপানী দুই নম্বৰ লাইনৰ আৰু আজি ডিগবৈ সমষ্টিৰ বিধায়ক সুৰেণ ফুকন ডাঙৰীয়াৰ কাৰণে মোৰ দোকানত যিখিনি বস্তু যাবলগীয়া বস্তু কিছুমান আপোনাক তেওঁ কাৰণে আমি আকৌ ঘূৰাই পাবলৈ সক্ষম হ'লোঁ সেয়ে সময়ত ডিগবৈ সমষ্টিৰ সুৰেণ ফুকন ডাঙৰীয়াক মই মোৰ ফালৰ পৰা ধন্যবাদ